অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে সদনত ঘোষণা কৰিলে যে তেখেতে সঁচাকৈ ঋণ লৈহে ৰাজ্যখন চলাই আছে। আজি অসমৰ মুখ্যমন্ত্ৰী যি অসহায় সিকিউৰিটি যে ঋণ লৈহে ৰাজ্যখন চলাই আছে সেই কথাটো আমি ইমান দিন কওঁতে নহয় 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 কৈ আছিলে নহয়। আজিতো আপোনালোকে দেখিলে খুল্লুম খুল্লা হৈ গ'ল, বিধানসভাত এইটো স্পষ্ট হৈ গ'ল যে বৰ্তমানৰ বিজেপি চৰকাৰখনে ধাৰ লৈহে ৰাজ্যখন চলাই থাকিবলৈ সক্ষম হৈছে। ধাৰ লোৱাৰ বিভিন্ন যুক্তি দিছে কিন্তু এটা বস্তু প্ৰমাণিত হ'ল যে ধাৰ লৈছে। দ্বিতীয় কথাটো হ'ল মুখ্যমন্ত্ৰীয়ে আজি কৈছে যে নহয় তেওঁলোকে 82,000 কোটি ৰুপিজৰ ধাৰ লৈছে কিন্তু এইটো মিছা কথা। ৰিজাৰ্ভ বেংকৰ ৰিপৰ্টত স্পষ্ট ৰূপত লিখি থোৱা আছে যে 2021 চনৰ 31 মাৰ্চৰ পৰ্যন্ত 93,000 কোটি ৰুপিজ 93,000 কোটি টকাৰ ধাৰ লৈছে আৰু এতিয়া মুখ্যমন্ত্ৰীয়ে ক'লে যে 7,000 কোটি টকা তেখেতৰ দিনত ধাৰ লৈছে। কিন্তু মই আপোনালোকক স্পষ্ট ৰূপত কৈছোঁ যে সেইটো 7,000 কোটি টকা নহয়, সেইটো 11,000 কোটি টকা। অৰ্থাৎ 93 যোগ 11,000 কোটি টকা এইখিনি ধাৰ এতিয়া অসমৰ আছে। আজি মুখ্যমন্ত্ৰীয়ে সদনত মিছা কথা কৈছে কিন্তু এটা কথা স্বীকাৰ কৰিছে আৰু এটা অত্যন্ত ডাঙৰ সত্য আপোনালোকৰ সন্মুখত আজি অসমবাসী ৰাইজৰ সন্মুখত উন্মুক্ত হ'ল। আমি যিটো কথা কৈ আছিলোঁ যে এতিয়া কেন্দ্ৰীয় চৰকাৰে সকলোবিলাক আমাৰ টেক্সৰ চ'ৰ্চবিলাক, আমি যিটো ৰাজহ সংগ্ৰহ কৰোঁ এই চ'ৰ্চবিলাক চব কেন্দ্ৰীয় চৰকাৰে কাঢ়ি লৈ গ'ল। যেনেকৈ GST কৰি আমাৰ শেষৰ অৰ্থনৈতিক অধিকাৰখিনিও কাঢ়ি লৈ গ'ল। GST বিল কৰিবৰ কাৰণে 1 নম্বৰ অসম হ'বৰ কাৰণে দৌৰাদৌৰি কৰিছিলে। আজি মুখ্যমন্ত্ৰীয়ে ক'লে যে আমাৰ চ'ৰ্চেই নাই ইনকামৰ, সকলোবিলাক কেন্দ্ৰীয় চৰকাৰৰ, অকল মাত্ৰ 5টা চ'ৰ্চ আছে, মাটিৰ খাজনা বঢ়াব লাগিব, এনেকুৱা ধৰণৰ কথা ক'লে আপোনালোকেতো দেখিলে। গতিকে আমি আপোনালোকক এই কথাটো ক'লোঁ যে আজি মুখ্যমন্ত্ৰীৰ এই বক্তব্য তেখেতৰ আত্মসমৰ্পণৰ এটা নামান্তৰ। আৰু তৃতীয় কিন্তু শেষৰ কথাটো হ'ল মুখ্যমন্ত্ৰী, আমি ইমান দিন কৈ আছিলোঁ যে অসমৰ এনেকুৱা অৰ্থনৈতিক দুৰৱস্থাৰ কাৰণ কি, আজিতো ক'লে মুখ্যমন্ত্ৰীয়ে যে হয় মই ধাৰ লৈ চলাই আছোঁ, মই ধাৰ ল'মেই, ধাৰ লোৱাটো মোৰ গৰ্ব, এনেকৈ ক'লে তেওঁ আত্ম অভিযান ধাৰ লোৱাটো এইবুলি ক'লে। এতিয়া আপোনালোকে নিশ্চয় দেখিলে যে ধাৰ এইকাৰণে ল'বলগীয়া হৈছে যে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা বিজেপিৰ কেন্দ্ৰীয় চৰকাৰে কাটি দিলে। 2015 চনৰ পৰা অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কাটি দিয়াৰ কাৰণে অসমৰ অৰ্থনৈতিক অৱস্থা বেয়া হ'ল আৰু সেইকাৰণে এতিয়া চৰকাৰ ধাৰ লৈ চলিবলগীয়া হ'ল। মোৰ যিহেতু মাত্ৰ 2 মিনিটৰ সময়, তাত বক্তব্য মই দাঙি ধৰিব নোৱাৰোঁ, গতিকে সকলো কথাৰ উত্তৰ দিব নোৱাৰিলোঁ। কিন্তু এটা কথাত সফল হ'লোঁ আমি আজি, যে মুখ্যমন্ত্ৰীয়ে আগন্তুক বাজেট অধিৱেশনৰ সময়ত অসমৰ অৰ্থনীতিৰ ওপৰত এখন শ্বেতপত্ৰ প্ৰকাশ কৰিবৰ কাৰণে, হোৱাইট পেপাৰ প্ৰকাশ কৰিবলৈ বাধ্য হ'ল, তেওঁক সেইটো ঘোষণা দিবলৈ বাধ্য হ'ল। এতিয়া হোৱাইট পেপাৰত কি আছে এইটো সকলোৰে কাৰণে আকৰ্ষণীয় হ'ব আৰু তাক লৈ কি বিতৰ্ক হ'ব আপোনালোকে চাই থাকিব পাৰিব। আজি অসমৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰে এখন ভাল আইন আনিছিলে। আইনখন হ'ল যে অসমত শ্লিপাৰ বাছ, এই শ্লিপাৰ বাছবিলাক অসমত কেইবা বহুতখিনি আছে কিন্তু অসমত তাক ৰেজিষ্টাৰ কৰিব নোৱাৰে কাৰণ ইয়াৰ প্ৰভিজনটো আমাৰ ট্ৰেন্সপৰ্ট এক্টত নাছিলে। সেইকাৰণে অৰুণাচলত গৈ শ্লিপাৰ বাছবিলাকে ৰেজিষ্ট্ৰেশ্যন কৰে। কিন্তু দুৰ্ভাগ্যৰ কথা, আজি যদিও ৰেজিষ্টাৰ অসমত কৰিব পাৰিব বুলি ক'লে, এখন এখন শ্লিপাৰ বাছৰ এটা এটা ছিটত, শুই যাব পৰা ছিটটোত, বাৰ্থ বুলি কয়, সেই বাৰ্থটোত এবছৰত এতিয়া ৰেট লগালে, টেক্স অকল কৰ লগালে 8,000 টকা। 8,000 টকা যদি হয় 20টা ছিট থাকিলে কিমান হ'ব, 1,60,000 টকা এখন বাছৰ ওপৰত কৰ। আৰু তাৰ তলত 30টা ছিট থাকে, 30টা ছিটৰ ওপৰত আকৌ তেওঁলোকে বোধহয় 2,000কৈ লগাইছে এটা এটা ছিটত, 30 দুগুণ 6, 60,000, তাতো 60,000 যোগ 1,60,000, 2,20,000 টকা এখন বাছৰ পৰা কৰ লগাবলৈ লৈছে। মই সেইকাৰণে আজি কৈছিলোঁ স্পষ্টকৈ যে আপোনালোকে যেনেকৈ আমি গো সুৰক্ষা বিল এইটো সম্ভৱ নহয় বুলি কৈছিলোঁ, যোৱাবাৰ বিধানসভাত আনিলে, এইবাৰ সংশোধনী আনিবলগীয়া হ'ল। মই আজি প্ৰেডিকশ্যন কৰি আহিছোঁ, আপোনালোকেও মনত ৰাখিব যে ট্ৰেন্সপৰ্ট বিলত আজি যি নৈ কি কয় আপোনাৰ শ্লিপাৰ বাছত যি ধৰণৰ ৰেট লগাইছে, টেক্স লগাইছে, এই টেক্স কেতিয়াও সম্ভৱপৰ নহয়, এই টেক্স লগালে বিপদ হোৱাটো খাটাং। আৰু শেষৰ কথাটো,
আজি কোঅপারেটিভ মিনিষ্টাৰে অতুল বৰা ডাঙৰিয়া এখন আইন আনিছে। সেই আইনখনৰ মতে এতিয়াৰ পৰা একো একোটা ঠাইত এখন কোঅপারেটিভ সোসাইটি থাকিলেও তাত যিকোনো মানুহে এতিয়া কোঅপারেটিভ সোসাইটি খুলিব পাৰিব। কম্পিটিশন কৰিবৰ কাৰণে বোলে কোঅপারেটিভবিলাকক তেওঁলোকে ব্যৱস্থা কৰিছে। মই আপোনালোকক ক'ব খুজিছোঁ যে অসমৰ কোঅপারেটিভবিলাকৰ, বিশেষকৈ জি পি এছ এছবিলাকৰ, গ্ৰাম পঞ্চায়ত লেভেল সমবায় সমিতি এইবিলাকৰ অৱস্থা বেয়া, একদম মৰু মৰু অৱস্থাত আছে। তাত পাব্লিক ডিষ্ট্ৰিবিউচন ছিষ্টেম একদম বেয়া আৰু চৰকাৰে 1000 কোটি টকাৰ তেওঁলোকক কেৰিং চাৰ্জ আৰু কমিশ্যন দিবলৈ বাকী আছে। মৰু মৰি থকা অৱস্থাত এই জি পি এছ এছবিলাকো এতিয়া যদি আকৌ নতুন তাত জি পি এছ এছ খুলিবলৈ দিয়ে, তেতিয়াহ'লে এই যিখন বিল আনিছে, যিখন আইন হ'ল আজি, এই আইনখনৰ কাৰণে অসমৰ সকলো জি পি এছ এছ এদিন বন্ধ হৈ যাব, গ্ৰাম পঞ্চায়ত লেভেল সমবায় সমিতিবিলাক বন্ধ হৈ যাব। গতিকে এইটো এটা ভয়ানক কাম হৈছিলে। আমি কৈছিলোঁ যে ঠিক আছে, সংশোধন আনক, কিন্তু যি যি ক্ষেত্ৰত কম্পিটিশ্যন লাগে, যেনেকৈ গাখীৰৰ ক্ষেত্ৰত ক'ৰবাত এখন লোৱাৰ আছাম মিল্ক প্ৰডিউচাৰ ছ'চাইটি আছে, তাত আকৌ এটা মিল্ক প্ৰডিউচাৰ ছ'চাইটি কৰিবৰ কাৰণে যদি অসুবিধা আছে তাত কৰক, তাৰ এক্সেপশ্যন তাত আছে ছেকশ্যনত, সেইটো ভৰাই দিলে হ'ল বুলি কৈছিলোঁ, সেইটো আমাৰ নামানিলে। মই ভাবোঁ যে আজি দুইখন বিলৰ জৰিয়তে অসমৰ ক্ষতি হ'ব আৰু সেইকাৰণে আমি তীব্ৰ বিৰোধিতা কৰিছিলোঁ আৰু বিৰোধিতা কৰাৰ মূল কাৰণবিলাক আমি দেখুৱাইছিলোঁ আৰু বিৰোধিতা কৰিও কিছুমান অংশ ছাপৰ্ট কৰিছোঁ। আপোনালোকক কৈ দিছোঁ দেই, ভুলকৈ নুবুজিব, যি অংশ ছাপৰ্ট কৰিছোঁ আমি ছাপৰ্ট কৰিছোঁ বুলি কৈছোঁ, যি অংশ অপোজ কৰিছোঁ আমি অপোজ কৰিছোঁ বুলি কৈছোঁ। কাইলৈ গো সুৰক্ষা বিল আহিব, আপোনালোকে দেখি আছে। অঁ, আৰু এটা ভয়ংকৰ কথা আপোনালোকক ক'বলগীয়া আছে দেই, কাইলৈ অসম পুলিচে, অসম পুলিচ যিখন এক্ট আছে 2007, সেই এক্টখনৰ এটা সংশোধনী আনিছে। সেই এটা ভয়ানক সংশোধনী। এই যে পুলিচবিলাকক মানে কিবা আপোনাৰ মানুহ দুনুহ মাৰি দিলে, আপোনাৰ মানে পুলিচ হেৰি কমিশ্যনখন আছে কি কয়, পুলিচবিলাকৰ যে কেছবিলাক ল'ব পাৰে কি কমিশ্যন কয়, আমাৰ উলুবাৰীত যে আছে এই যিখন কমিশ্যন আছে, পুলিচ কমিশ্যন যিখন, পুলিচ কমিশ্যনৰ ক্ষমতা কৰ্তন কৰিবৰ কাৰণে, যাতে এতিয়া যিবিলাক মানে এনকাউণ্টাৰ হৈ আছে, সেই এনকাউণ্টাৰবিলাক কৰাৰ পাছত যাতে যিবিলাকে এনকাউণ্টাৰ কৰিছে সেই পুলিচবিলাক বাচি যাব পাৰে, বা বেয়া কাম কৰিছে সেই পুলিচবিলাক বাচি যাব পাৰে, এফ আই আৰ ৰেজিষ্টাৰ নকৰে, দুই নম্বৰী কৰি সেইবিলাক যাতে বাচি যাব পাৰে, নতুন কাইলৈ এখন ভয়ানক পুলিচ সংশোধনী আইন আনিছে। আমি কাইলৈ এইখনৰ তীব্ৰ বিৰোধিতা কৰিম। মই সকলো ৰাইজকে এই সম্পৰ্কে সজাগ আৰু সচেতন হৈ থাকিবৰ কাৰণে আহ্বান জনাইছোঁ। বিধায়ক হিচাপে মোৰ মূল কাম হ'ল বিধায়ক প্ৰণয়ন কৰা, বিধেয়ক প্ৰণয়ন কৰা, আইন প্ৰণয়ন কৰা। গতিকে এই ক্ষেত্ৰত মই যথেষ্ট পৰিমাণে এই ক্ষেত্ৰত সচেতন সজাগ হৈ কষ্ট কৰি পঢ়া শুনা কৰি গোটেইবিলাকত বিতৰ্কত অংশগ্ৰহণ কৰিছোঁ। আশা কৰিছোঁ ৰাইজে এই বিতৰ্কবিলাক চাব আৰু বিতৰ্কবিলাক চাই ৰাজ্য চৰকাৰখনে কেনেকৈ অসমখনক আগুৱাই নিব খুজিছে ধ্বংসৰ পিনে, সেই কথাটো নিশ্চয় উপলব্ধি কৰিব পাৰিব।